cyber sokroy byabohar kora pop-up link asolote ki kenedore google search engine or sahayot pop-up preron kore sokrotue pop-up linkot click korile kenedore cyber sokror target hoy jonota prothome sailok ei bishesh link keta hoyto apunar mobile ba computer ot ketia ba dekhise ene link A link homohor joriyote sadharan janatak target kori ahisil cyber sokrotue mohanagor arokhe bidhosto kora cyber network tur kotha hoyto notun koi kuar proyojon nai ei porjonto guwahatit 9ta koi cyber ghati utkhat korise crime branche tini mastermind hoho 53 jonok greftar korise crime branche hoho jubok jubotik niyog kori cyber sokrotue solai goisil lunthon raj এনে কিছুমান কল সেন্টারৰ প্ৰাই সক্ৰতৈ নিখাৰ অন্ধকাৰত বহি পেলাইছিল প্ৰবঞ্চনাৰ জাল ইন্টাৰনেটৰ জৰিয়তে এই কল সেন্টারৰ প্ৰাই সক্ৰতৈ প্ৰেৰণ কৰিছিল কিছুমান পপআপ অৰ্থাৎ কিছুমান লিংক যেতিয়া আপুনি আপোনাৰ মোবাইল বা কম্পিউটাৰত ইন্টাৰনেট ব্ৰাউজিং কৰে তেতিয়া কিছুমান ৱেবসাইটত নিজে নিজে কিছুমান মেছেজ আহিবলৈ আৰম্ভ কৰে হঠাতে অহা এনেবোৰ মেছেজেই হৈছে পপআপ সাধারণতে এনে পপআপ লিংকবোৰত ডাঙৰ ডাঙৰ কৈ লিখা থাকে এটেনচন অথবা ইয়ৰ পিসি ইজ ইন ডেঞ্জাৰ অথবা ডেঞ্জাৰ বুলি এই মেছেজবোৰৰ তলত ৰিড মোৰ অথবা অপেন এনে ধৰণে লিখা থাকে আৰু এই ৰিড মোৰ অথবা অপেন অপচনত যদি আপুনি ক্লিক কৰে তেন্তে আপোনাৰ মোবাইল অথবা কম্পিউটাৰটো হেকাৰৰ কবলত পৰা বুলি ভয় দেখুৱাই চক্ৰটোৱে তাৰ পৰা পৰিত্ৰাণ পাবলৈ আপুনি এন্টিভাইৰাছ ক্ৰয় কৰিব লাগিব বুলিও এই পপআপৰ জৰিয়তে কয় সক্ৰটোৱে আৰু এই সমস্যা সমাধান কৰিবলৈ এনেদৰে কিছুমান টোল ফ্রি নম্বৰ দিয়ে সক্ৰটোৱে দেখাত মাইক্ৰোসফটৰ কাৰ্যালয়ৰ নম্বৰৰ দৰে লিখি দিয়ে সক্ৰটোৱে কিন্তু সেই ফোন নম্বৰত কল কৰিলেই কল ৰিসিভ কৰে এনে ধৰণৰ কল সেন্টাৰবোৰত বহি থকা সাইবাৰ অপৰাধীবোৰে আৰু সমস্যা সমাধানৰ নামত ভয় ভাবুকি দিবলৈ আৰম্ভ কৰে সক্ৰটোৱে Bank account ke dhori byaktigoto hokolo totthyo hacker kobolot poribo boli bhoy dekhuai ei sokrotue aru homoshya samadhanor namot target hua lokjonor pra lunthon kore brihot brihot porimanor dhon bikhekoi poschimia dekhor lokok target kore ei sokrotue aru target hua kei lokokolor pra bitcoin othoba voucheror joriyote dollarot lunthon cholai sokrotue uchcho projuktir obhiggo sompanno ene cyber oporadhik জেরা কৰিছে ইণ্ডিয়ান চাইবাৰ ক্ৰাইম কোঅৰ্ডিনেচন চেণ্টাৰ চমুকৈ I4C-এ I4C-ৰ দলে নিৰীক্ষণ কৰিছে ক্ৰাইম ব্ৰাঞ্চৰ সমগ্ৰ তদন্ত প্ৰক্ৰিয়া ইতিমধ্যে CBI-ৰ সহযোগত FBI আৰু ইণ্টাৰপোলৰ সৈতেও যোগাযোগ কৰিছে মহানগৰ আৰক্ষীয়ে এই বৃহৎ চক্ৰটোৱে টাৰ্গেট কৰা পশ্চিমীয়া বহুকেইখন দেশৰ গোচৰ ইণ্টাৰপোল আৰু FBI-ৰ জৰিয়তে তদন্ত কৰিব ক্ৰাইম ব্ৰাঞ্চে কাৰণ পশ্চিমীয়া দেশৰ নাগৰিকক বেছিকৈ টাৰ্গেট কৰিছিল এই চক্ৰটোৱে ইফালে এই বৃহৎ চক্ৰটোৰ তিনি মাষ্টাৰমাইণ্ডক পৃথকে পৃথকে ৰাখি ক্ৰাইম ব্ৰাঞ্চ আৰু চানমাৰী থানাত জেৰা কৰিছে খুদ আৰক্ষী আয়ুক্ত আৰু যুটীয়া আৰক্ষী আয়ুক্তই পিছত আপুনি গম পাই যাব যিমান চলি আছে আমি প্ৰেছ কনফাৰেন্স লৈ প্ৰপাৰলি ব্ৰিফ কৰিম পিছত আনহাতে ক্ৰাইম ব্ৰাঞ্চৰ জিম্মাত থকা মুঠ 17 অভিযুক্তৰ 13 শুকুৰবাৰে প্ৰেৰণ কৰা হয় জেললৈ ইয়াৰে তিনি মাষ্টাৰমাইণ্ডক অধিক জেৰাৰ বাবে ক্ৰাইম ব্ৰাঞ্চে পুনৰ লৈছে নিজৰ জিম্মাত ভিডিঅ' জাৰ্নেলিষ্ট হিমাংশুৰ সৈতে সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ